সম্পূৰ্ণ অসমত মিনি লকডাউন দিয়া হৈছে আৰু দুই বজাৰ লগে লগে বজাৰঘাটসমূহ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে সেই সময়ত দক্ষিণশালমা মানকাচাৰ জিলাৰ যিসকল নিবনুৱাই কৃষি কামত ব্যস্ত হৈ স্বাৱলম্বী হোৱাৰ পথ দেখিছিলে সেইসকল নিবনুৱা যুৱকৰ বৰ্তমান কেনেকুৱা অৱস্থা এয়া দেখুৱাম প্ৰেগ নিউজৰ দৰ্শকক এয়া মই বৰ্তমান উপস্থিত আছোঁ দক্ষিণ মানকাচাৰ জিলাৰ যি আচলতে সোণাপুৰ এই সোণাপুৰ এখন গাঁৱত উপস্থিত আছোঁ সেইখন গাঁৱৰ এজন নিবনুৱা যুৱকে কিন্তু দেখা গৈছে ভাত কেৰেলা আৰু কেৰেলা খেতি কৰি স্বাৱলম্বী হোৱাৰ পথ দেখিছে তাৰে সামগ্ৰিক দৃশ্যটো দেখুৱাইছোঁ বৰ্তমান প্ৰাগ নিউজৰ দৰ্শকক যে আচলতে খেতি পথাৰত যিহেতু শিক্ষা অৰ্জন কৰি তাৰ পিছৰ পৰা কিন্তু কোনো ধৰণৰ চৰকাৰী চাকৰি পোৱা নাই তাৰ পিছত এইদৰে খেতি বাতিত ব্যস্ত হৈ পৰিছে আৰু খেতি বাতি কৰি স্বাৱলম্বী হোৱাৰ পথ দেখিছিল কিন্তু যেতিয়াৰে পৰা ইতিমধ্যে লকডাউন যিহেতু মিনি লকডাউন দিয়া হৈছে গোটেই অসমত যি মহামাৰী কৰোণা এই কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি আৰু সেই সময়ত কৃষকসকলৰ বৰ্তমানৰ অৱস্থা কেনেকুৱা তাৰ বিষয়ে জানিবলৈ ইতিমধ্যে খেতিপথাৰত প্ৰাগ নিউজৰ সৰজমিন তদন্ত আৰু মানে ইয়াদি কৃষক আছে সেই লগত কথা পাতিবলৈ চেষ্টা করি যে আসল কি কব কি খেতে করেছে কি বিঘা মাতিত খেতে করেছে আর খেতে করার ফল উপকৃত হয়েছে মাটিটা হল বিশ কাটা এক বিঘা পাহাৰ এক বিটা এক বিঘা মাটি ভাত ভাত কাহল লাগাছি আর পটল আছে দশ কাটা কাহল দশ কাটা পাইকারি তো বরাতল তিন আলী পঁচিছ টকা ছাব্বিছ টকা যায় এতিয়া সম্পূৰ্ণ লকডাউন দিয়া হৈছে লকডাউনৰ বাবে বজাৰ কেনেকুৱা ভাল নহয় বেয়াই পায় বিক্ৰী পঁচিছ টকা বিশ টকা লকডাউন নাথাকিলে কিমান দামত চল্লিছ পঞ্চাছ যায় এই মিনি লকডাউনৰ বাবে কিন্তু দেখা গৈছে দক্ষিণ অসমৰ মানকাচাৰ জিলাৰ যিসকল কৃষি প্ৰধান অঞ্চল আছে মানকাচাৰৰ যেনেকুৱা কোচনিমাৰা মানকাচাৰৰ কুচুনীমাৰাক দেখা গৈছে যে আচলতে চব্জিৰ বাবে যদি ক'ব যাওঁ আমি শাক চব্জিৰ বাবে কিন্তু বিখ্যাত সেই অঞ্চলতো কিন্তু দেখা গৈছে কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু ইয়াত দেখা গৈছে এজন সচেতন নাগৰিক আছে আমি মই জানিবলৈ যত্ন কৰিম যে আচলতে কি ক'ব বৰ্তমান মিনি লকডাউনৰ ফলত কেনেকুৱা প্ৰভাৱ পৰিছে আৰু কৃষকৰ মাজত কেনেধৰণৰ মিনি লকডাউনৰ প্ৰভাৱটো খুব বেয়াই পৰিছে আমাৰ কৃষক মানুহৰ মানে উপায়হীন হৈ পৰিছে যিহেতু মানে চব শাক চব্জি কৰা মানুহ খেতি বাতি কৰা মানুহ এই মানুহবিলাক যিটা অসুবিধা হৈছে যি চব্জি বজাৰত ষাঠি টকা মূল্য আজিৰ দিনত সেই চব্জিটো দহ টকাত বিক্ৰী কৰিব লাগে এই দহ টকাত বিক্ৰী কৰি পৰিয়ালটো উপাৰ্জন নহয় আৰু যিমান খৰচা কৰি এই চবজিবিলাক বনাইছে এই চব্জিবিলাকত মানে সম্পূৰ্ণৰূপে লছ গতিকে চৰকাৰীভাৱে আমি চৰকাৰক অনুৰোধ কৰোঁ যাতে দিন চৰকাৰে এই কৃষকবিলাকৰ ওপৰত কিছু ন্যস্ত আনে বা কিছু ক্ষয় ক্ষতিৰ কিবা মূল্য দিয়ে নহ'লে এই খেতি বাতি কৰা মানুহবিলাক চলাৰ অসুবিধা একদম অস অ অসম্ভৱকৈ পৰিছে গতিকে মানে অসম চৰকাৰক মই অনুৰোধ কৰোঁ যে যাতেই এই খেতি বাতি কৰা মানুহবিলাকক কিবা এটা উপাৰ্জন দিয়ে যিহেতু হায়াৰ ছেকেণ্ডেৰী বি এ পাছ কৰি এইবিলাক খেতিৰ কাম কৰি আছে গতিকে এখেতৰ মানে ধৈৰ্যৰ ওপৰতো কাম কৰি আছে মানে পঢ়া শুনা কৰা ল'ৰাক কেতিয়াও কাম কৰিব নোৱাৰে উপায়হীন হৈ পৰিছে বাধ্যত এইবিলাক কাম কৰি আজি মানে লকডাউনৰ পৰ্যায় লকডাউনৰ পৰ্যায় হৈছে এইটো যিবি চব্জিৰ দাম ষাঠি টকাই সেই চব্জিৰ দাম আজি দহ টকা মূল্যত বিক্ৰী কৰিব লাগে তাৰ গাড়ী ভাড়াই ন উঠে গতিকে আমি অসম চৰকাৰক অনুৰোধ কৰোঁ যাতে চৰকাৰে এই খেতি বাতি কৰা মানুহবিলাকক কিবা এটা সুবিধা দিয়ে হয় এয়া আছিলে সচেতন নাগৰিক পুনৰ এটা কথা প্ৰাগ নিউজৰ জৰিয়তে মই অসম চৰকাৰক অনুৰোধ জনাম বা মানকাছৰ সমষ্টিত যি নৱ বিধায়ক সেই বিধায়কক অনুৰোধ জনাম যে আচলতে দক্ষিণ মানকাচাৰ জিলাৰ যিসমূহ কৃষি প্ৰধান অঞ্চল যিসমূহ কেঁচা শাক চব্জি উৎপাদিত হয় সেই অঞ্চলসমূহত কিন্তু দেখা গৈছে দক্ষিণ মানকাচাৰ জিলাৰ যিহেতু কুচুনীমাৰা কুচুনীমাৰ কথা যদি ক'ব যাওঁ সেইখিনি স্থানত কিন্তু দেখা যায় যে আচলতে প্ৰায় নাইণ্টি পাৰ্চেণ্ট মানুহ কৃষক আৰু এই কৃষি মানুহৰ যি শাক সবজি উৎপাদন হয় সেই শাক সবজি কিন্তু দেখা যায় মেঘালয়কে ধৰি আমাৰ গুৱাহাটীলৈকে আমদানি ৰপ্তানি হয় কিন্তু ইয়াত যেতিয়া মূল্য হ্ৰাস পায় তেতিয়া এটা কোল কোল্ড ষ্টম ৰুমৰ যিটো ব্যৱস্থা সেইটো যদি শীতল ৰুমৰ ব্যৱস্থা কৰা হয় তেনেহ'লে বহুত উপকৃত হ'ব আৰু যদি কোনোবা স্থানত চব্জিৰ অভাৱ হৈছে তেনেহ'লে মানকাচাৰৰ যিসকল ক্ষুদ্ৰ কৃষক আছে সেই কৃষকৰ লগত যোগাযোগ কৰিলে সম্পূৰ্ণৰূপে ইয়াৰ পৰা বহুত কম বয় বস্তুৰ দামত কিন্তু ইয়াৰ পৰা ক্ৰয় কৰিব পাৰিব চব্জি আৰু পুনৰ মই মানকাচাৰত যিজন নৱনী বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াক অনুৰোধ জনাম যে আচলতে মানকাচাৰ অঞ্চলৰ বাবে এটা শীতল ৰুমৰ ব্যৱস্থা কৰিব লাগে য'ত আমি শাক চব্জি ৰাখিব পাৰিম তেনেকুৱা এটা ব্যৱস্থা কৰিব লাগে বুলি মই প্ৰাক নিউজৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ